যদি আপুনি দুখীয়া বা মধ্যবিত্ত ঘৰৰ পৰা বিলং কৰে তেনেক্ষেত্ৰত আজিৰ এই ভিডিঅ'টো আপোনাৰ বাবে কিয়নো আজি মই আপোনালোকৰ বাবে এনেকুৱা এটা ৱেবছাইট লৈ আহিছোঁ যিটো ৱেবছাইটৰ পৰা আপোনাকে যিকোনো চিকিৎসাৰ বাবে কিন্তু লাখ লাখ টকা সম্পূৰ্ণ বিনিয়মলৈকে ল'ব পাৰিব এইটো কিন্তু কোনো ধৰণৰ চৰকাৰী মানে উজান নহয় যে আপোনাৰ টকা ল'বলৈ লেট হ'ব এনেকুৱা নহয় চাওক আপুনিও ভাবোঁ যে মোৰ কোনো ধৰণৰ বেমাৰ হোৱা নাই বা আমাৰ ঘৰৰ কোনো ধৰণৰ বেমাৰ নাই তো এইটো আমি জানি কি কৰিম চাওক আপোনালোকে জনাতো প্ৰয়োজন কেতিয়াবা আপোনাৰ হ'ব পাৰে আপোনালোকৰ পৰিয়ালৰ কোনো এজন মানুহৰ বেমাৰ হ'ব পাৰে যেতিয়া নেকি আপোনালোকৰ লাখ লাখ টকাৰ প্ৰয়োজন হৈ যাব বা আপোনালোকৰ ঘৰৰ ওচৰৰ কোনো এজন মানুহৰ বেমাৰ হ'ল য'ত নেকি লাখ লাখ টকাৰ প্ৰয়োজন হয় তেতিয়া আপুনি কি কৰিব পাৰিব আপুনি এই ৱেবছাইটৰ জৰিয়তে সেইজন ব্যক্তিক সহায় কৰিব পাৰিব চাওক দুই চাৰি পাঁচ হাজাৰ পঞ্চাছ হাজাৰ টকা এক লাখ টকা হ'লে আপোনালোকে অতি সহজতে চিকিৎসা কৰিব পাৰিব বা আপোনাৰ বেমাৰটো আপুনি ঠিক কৰি ল'ব পাৰিব যেতিয়াই লাখ লাখ টকাৰ কথা আহি পৰিব সেই সেই সময়ত কিন্তু বহুত সংখ্যক মানুহে এই টকাৰ অভাৱতে চিকিৎসা নকৰাকৈ মৃত্যুমুখত তুলি পৰে তো আপোনালোকৰ যাতে তেনেকুৱা নহয় বা আপোনালোকৰ পৰিয়ালৰ ওচৰে পাঁজৰে মানুহৰ তেনেকুৱা নহয় তাৰ বাবে আপোনালোকে এই বিষয়টো জনাতো অত্যন্ত প্ৰয়োজন আপোনালোকে জানি লওক আপোনালোকে ৱেবছাইটটো ছেভ কৰি থৈ দিয়ক যদি আপোনালোকৰ কেতিয়াবা প্ৰয়োজন হয় আপোনালোকে ইউজ কৰিব পাৰিব আশা নকৰিলে আপোনালোকৰ এনেকুৱা হওক তো ফ্রেন্ড অল জনা কোনো ধরনের বেয়া নয় আপনাদের জানি লোক ফার্স্ট টাইম আপনাদের বিষয়টো জানি লোক কেন এপ্লাই পাৰি আর ওয়েবসাইটটা আপনাদের সেভ করে ৰাখক তো আর বেশি কথা মই ফার্স্ট টাইম আপনাদের দেখাম যে কেনেকৈ ইয়াৰ ইয়ার মানে এপ্লাই করবেন আপনাদের মূল বিষয়খিনি নিশ্চয় বুঝি পাইছে যদি আপনাদের কোনো ধরনের মেডিকেল ইমার্জেন্সি টাকা লগা হয় ইমার্জেন্সি তো আপনাদের ইয়ারপর্তা টকা লব পার আর টকাখিনি কিন্তু আপনাদের কেউ উভতায় দিবেন ডাইরেক্ট আপনাদের ইয়ারপর ফান্ড হিসাবে পাই যাব তো কেন আপনাদের বাবে মানে কৰিব কেনেকৈ এপ্লাই কৰিব বোলক মই বুজাই দি আছোঁ চৌ ফ্ৰেণ্ড অকল মই আপোনালোকৰ বাবে ভিডিঅ'টো ডিছক্ৰিপশ্যনৰ লিংক দিছোঁ আপোনালোকে যে সেই লিংকত ক্লিক কৰি লৈ কিন্তু এই ৱেবছাইটলৈ আহি পাব আপোনালোকে দেখিবলৈ পাইছে গেপ ইণ্ডিয়া ফাণ্ড ৰেজাৰ আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে তো মই দুই এটা উদাহৰণ ইয়াতে দেখুৱাই আছোঁ চাওক ইয়াতে ফিউচাৰত ফাণ্ড ৰেজাৰৰ পৰা চাওক কিমান টকা মানে আপোনালোকক দেখুৱাই আছোঁ এই ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এইটো যিকোনো সমস্যাৰ বাবে লৈছিল টেক্স বেনিফিটৰ বাবে ইয়াতে চাওক এক কোটি আঠত্ৰিছ লাখ সত্তৰ হাজাৰ এশ ঊনৈছ টকা অলৰেডি ফাণ্ড লৈছে অৰ্থাৎ লৈছে তেওঁ এইজন ব্যক্তিয়ে বা এইজনো চাওক ইয়াতে বিৰান্নব্বৈ হয় বিৰান্নব্বৈ লাখ এক এসত্তৰ হাজাৰ দুশ সাতচল্লিছ টকা এইজন ব্যক্তিয়ে ফাণ্ড ৰেজাৰ পাইছে অৰ্থাৎ তেওঁ এপ্লাই কৰিছিল এপ্লাই কৰাৰ পিছত পাইছে তো এনেকুৱা বহুত আছে আপোনালোকক মই বহুত দেখুৱাব পাৰিম তো আগবাঢ়িছোঁ আমাৰ মূল বিষয়বস্তু লৈ যেতিয়া নেকি আপোনালোকে এই ৱেবছাইটলৈ আহিব আপোনালোকে কেনেকৈ ৰেজিষ্টাৰ কৰিব ৰেজিষ্টাৰ কৰাৰ বাবে আপোনালোকে চাওক ৰেজিষ্টাৰ ষ্টাৰ্টে ফ্ৰী ফাণ্ড ৰিজাৰ্ভ আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব লাগিব এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তেনেকুৱা দুটাকৈ অপশ্যন পাব বৰ্তমানটো ইয়াতে চাওক ইয়াতে ৰিজাৰ্ভ ফাণ্ড ফৰ এন জি অ' তো আপোনালোকে যদি আপোনালোকৰ কোনো ধৰণৰ এন জি অ' আছে সেই এন জি অ' য'ৰ জৰিয়তে যদি আপোনালোকে কোনো মানুহক সহায় কৰিব পাৰে বা আপোনালোকে মানুহক সহায় কৰিব বিচাৰে তেনেক্ষেত্ৰত আপোনালোকে ইয়াৰ পৰা ষ্টাৰ্ট অপশ্যনত ক্লিক কৰি কিন্তু আপোনালোকে ফাণ্ড কালেক্ট কৰিব পাৰিব অৰ্থাৎ টকা কালেক্ট কৰিব পাৰিব আৰু সেই টকাসমূহ লৈ আপুনি আপোনাৰ ওচৰে পাঁজৰে থকা দুখীয়া মানুহক আপুনি হেল্প কৰিব পাৰিব কিন্তু আমি যিটো বিষয়ে জানিবলৈ গৈ আছোঁ বা যিটো বিষয়ে আপোনালোকক জনাবলৈ গৈ আছোঁ সেইটো হ'ল ৰিজাৰ্ভ ফাণ্ড ফৰ এ মেডিকেল ইমাৰজেঞ্চি ধৰক আপোনাৰ মেডিকেল ইমাৰজেঞ্চিৰ বাবে যেতিয়া নেকি টকা প্ৰয়োজন হ'ব তাৰ বাবে আপোনালোকে এইটোত ক্লিক কৰিব লাগিব গেট ষ্টাৰ্ট অপশ্যনত ক্লিক কৰি দিব তো ইয়াতে চাওক কি কৈছে ফাৰ্ষ্ট টাইম প্ৰেণ্ডগল ইয়াতে আপোনাৰ মোবাইল ভেৰিফাই মোবাইল নাম্বাৰৰ অপশ্যন ক্লিক কৰাৰ লগে লগে চাব আপোনালোকৰ সন্মুখত এনেকুৱাই আহি গৈছে তো আপুনি কি কৰিব লাগিব ইয়াতে আপোনাৰ মোবাইল নম্বৰ বঢ়াব বা আপুনি ইমেইলৰ হয়তো ভেৰিফাই কৰাব পাব পাৰে তো মই মোবাইল নাম্বাৰটো বোৱাই দি আছোঁ এই আপোনাৰ মোবাইল নাম্বাৰটো বুই দিব আপোনালোকে ৰিকুৱেষ্ট অ' টি পি অপশ্যনত ক্লিক কৰিব ৰিকুৱেষ্ট অ টি পি অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত অ' টি পি আহিব আপোনালোকে অ টি পিটো বাই যোৱাৰ ভেৰিফাই অপশ্যনত ক্লিক কৰিব লাগিব মই ভেৰিফাই অপশ্যনত ক্লিক কৰি দিলোঁ ভেৰিফাই হৈ আছোঁ ইয়াতে চাওক মোৰ মোবাইল নম্বৰটো কিন্তু ভেৰিফাই হৈ গ'ল এতিয়া কি কৰিব লাগিব যোন যোনজনে এপ্লাই কৰিব সেইজন ব্যক্তিৰ নাম তাৰপিছত যোনজন ব্যক্তিৰ বাবে আপুনি এপ্লাই কৰিব ইয়াতে আপোনাৰ নিজৰ নামটো বহাব যদি আপুনি এপ্লাই কৰি আছে ত' ইয়াতে চাওক ৰিলেশ্যন অর্থাৎ আপনি ভাবে এপ্লাই করে আছে যদি আপনার নিজের আপনি এপ্লাই করে আছে সেলফত ক্লিক করব আপনার গ্রেন্ড ফাদার গ্রেন্ড মাদার ফাদার মাদার টুইন হাজবেন্ড ওয়াইফ সান ডটার ইয়াতে চক বহুত অপশন আছে আপনার ব্যক্তিৰ বাবে আপনি এপ্লাই করে আসে আপোনাক আপনাকে দিব সব এভেলেবল অপশন আছে তো এটাতে চক আপনাকে যদি আপনার নিজের আপনি সেলফত ক্লিক করব ক্লিক করার পিছত ফ্রেন্ড কলে এটা চক এলিমেট মেডিকেল কন্ডিশন অর্থাৎ আপনার মেডিকেল কন্ডিশন বা মেডিকেল কি সমস্যা হয়ে আছে আপনাদের সেই ইয়াতে দিব তার ফ্রেন্ডকল আপনাদের কি টাকা প্রয়োজন সেই টাকা মতে ইয়াতে বয় দিব আপনার লাখ লাখ টাকা ইয়ার ইয়ারপাড়া লব পড়ি তো উদাহরণ হিসাবে মানে পঞ্চাশ লাখ বহাই দিলাম তারপর এতে ইন ডেট অফ ভার তো আপনাদের এই টাকা খি কি দিন লো থাকি বিচার আপনি এক মাস দুই মাস লোক লোভ পাব মো জাস্ট দুই দুইমার ডেট দি দিল তারপর আপনারা ফান্ড রিজার অপশন ক্লিক লাগিব তারপর আপনাদের সন্মুখত কংগ্রেচুলেশন ইয়োর ফান্ড রিজার বুলি ক্রেডিট বলে অর্থাৎ আপোনাৰ একাউণ্টটো ক্ৰিয়েট হল আপুনি এটা সব ফেসবুক অপশন হব আপুনি এই অপশন জড়িয়ে আপনি শেয়ার পাৰিব তো এটা সব এতিয়া এতিয়া মই আপোনালোকক এটা বস্তু দেখুৱাই দি আছোঁ এতিয়া চাওক ওপৰফালে এটা চাওক কি কৈছে কমপ্লেইট পেণ্ডিং টাস্ক আপোনালোকে কি কৰিব লাগিব এই কমপ্লেইট পেণ্ডিং টাস্ক অপশ্যনত ক্লিক কৰিব লাগিব ঠিক আছে ইয়াতে ক্লিক কৰাৰ পিছত যিজন পেচে পেচেণ্ট অৰ্থাৎ যোনজন ব্যক্তিৰ বাবে আপুনি এপ্লাই কৰি আছে সেইজন ব্যক্তিৰ ডিটেইলছ দিব লাগিব ইয়াতে সেইজন ব্যক্তিৰ বয়স সেইজন ব্যক্তিৰ ফোন নম্বৰ সেইজন ব্যক্তিৰ কোনটো হস্পিটেলত ভৰ্তি হৈ আছে হস্পিটেল নেম দিব লাগিব ষ্টেটটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব আৰু ইয়াতে চাওক আইডি প্ৰুফ অফ দ্য পেচেণ্ট আধাৰ কাৰ্ড ভোটাৰ আইডি পাছপৰ্ট যিকোনো এটা দিব পাৰিব অৰ্থাৎ যোনজন ব্যক্তিৰ বাবে আপুনি এপ্লাই কৰি আছে সেইজন ব্যক্তিৰ ভোটাৰ আইডি আধাৰ কাৰ্ড পান কাৰ্ড আপোনালোকে যিকোনো এটা ইয়াতে আপলোড কৰি দিব তাৰপিছত ইয়াতে চাওক ডায়েগনষ্টিক্স ৰিপৰ্ট বুলি ইয়াতে উল্লেখ কৰা হৈছে ত' ইয়াতে আপোনালোকে মেডিকেল যিসমূহ ৰিপৰ্ট আছে এই এড অপশ্যনত ক্লিক কৰি কিন্তু আপোনালোকে মেডিকেল ৰিপৰ্ট এড কৰিব পাৰিব তো মই এইডখিনি দেখুৱাই মানে বহাই আপোনাক আপোনালোকে নেক্সট ষ্টেপটো দেখুৱাই আছোঁ তাতে আপোনালোকে আইডি প্ৰুফ এণ্ড আপোনালোকে ৰিপে' টু বয় আপোনালোকে ছেভেন কণ্টিনিউ অপশ্যনত ক্লিক কৰিব লাগিব এইসমূহ আপোনালোকে কমপ্লিট কৰিব লাগিব তাৰপিছতে আপোনালোকে টকাখিনি পাব ইয়াতে চাওক কি কোৱা হৈছে বেংক একাউণ্ট ডিটেইলছ অফ হস্পিটেল আৰ মেণ্ডেটাৰী ফৰ অল ডিছপজাৰ ত' ফ্ৰেণ্ড অকল ইয়াতে আপোনালোকে কি কৰিব লাগিব আপুনি যোনজন যোনটো বেংকত চৰি আপোনালোকে যোনটো হস্পিটেলত এডমিট হৈছে ট্ৰিটমেণ্ট লৈ আছে সেই বেংকত কি কৰিব লাগিব ইয়াতে একাউণ্ট নাম্বাৰ দিব লাগিব আৰু বেনিফিচিয়াৰ নেম দিব লাগিব বেংকৰ এফ চি ক'ৰ্ড আৰু ইয়াতে বেংকৰ কিন্তু পাছবুক বা চেংক কেঞ্চেল চেকবুক আপোনালোকে আপলোড কৰিব লাগিব এণ্ড আপোনালোকে ছেভেন কঠিন অপশ্যনত ক্লিক কৰি দিব লাগিব তাৰপিছত আপোনালোকে কি কৰিব পাৰিব ইয়াতে চাওক যোনজন ব্যক্তিৰ আপোনালোকে এপ্লাই কৰি আছে সেইজন ব্যক্তিৰ কিন্তু ইমেজ আপোনালোকে ইয়াতে মানে আপলোড কৰিব পাৰিব আৰু আপ ইমেজটো কিন্তু আপোনালোকে ধুনীয়াকৈ আপলোড কৰিব যাতে সেইজন ব্যক্তিৰ যে বেমাৰত আছে বা হস্পিটেলত যে ভৰ্তি আছে তেনেকুৱাকৈ ভালদৰে এটা ফটো ইয়াতে আপলোড কৰিব যাতে আপোনালোকে এই ফটো মানুহে চাব পাৰে অৰ্থাৎ এই যি ফটো আপুনি কি ইয়াতে আপলোড কৰিব এই ফটোটোৱে কিন্তু মানুহৰ সন্মুখত শ্বু কৰিব আৰু আপোনাক কি প্ৰব্লেম সেইটো শ্বু কৰিব আৰু এই ফটোটো চোৱাৰ পিছতে আপোনাক মানুহে ড'নেশ্যন দিব তাৰপিছত আপোনালোকে ছেভ এণ্ড কণ্টিনিউ অপচনত ক্লিক কৰিব লাগিব সেই নহ'ল এইখিনিতে আৰু এটা কথা যেতিয়া নেকি আপোনালোকে ফটো আপলোড কৰিব বিচাৰিব এনেকুৱাকৈ আহি যাব ত' আপোনালোকে একো টেনশ্যন কৰিব নালাগে জাষ্ট আপুনি ছেভ অপচনত ক্লিক কৰি দিব চাব আপোনাৰ পিছত ধুনীয়াকৈ কিন্তু ইয়াতে এডজাষ্ট হৈ গৈছে ত' আৰু ফটো আপোনালোকে এড কৰিব ইয়াতে কিমান ধুনীয়াকৈ এডজাষ্ট হৈ গৈছে তো আপোনালোকে আৰু যদি ফটো এড কৰিব বিচাৰে ক্লিকটো এট এম এজ অপশ্যনত ক্লিক কৰি এড কৰিব পাৰিব ত' মই ইয়াতে এড কৰি দিছোঁ ছেভেন কণীনো অপশ্যনত ক্লিক কৰি দিলোঁ ছেভেন কণীনো অপশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক আপোনাৰ ছাকচেছফুলি হৈ গ'ল তো আপুনি যে ফাৰিজাৰৰ বাবে এপ্লাই কৰিলে সেইটো আপোনাৰ ছাকচেছফুলি হৈ গ'ল তো এতিয়া চাওক আপোনাৰ ওপৰৰ ফালে ইয়াতে এটা প্ৰফাইল অপশ্যন আছে ইয়াতে আপোনাৰ কিন্তু টাস্ক কমপ্লিট হৈ গৈছে ওপৰফালে যিটো প্ৰফাইল আছে ইয়াতে আপুনি ক্লিক কৰি প্ৰফাইল অপশ্যনত ক্লিক কৰিব পাৰিব প্ৰফাইল অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ শ্ব' কৰিব আৰু ইয়াতে চাওক আপোনাৰ ভিউ ফাণ্ড ডিজাৰ্ট ডেছবৰ্ড আপোনালোকে ইয়াতে ক্লিক কৰিব পাৰিব মই যিখিনি টকা দিছোঁ ঊনষাঠিৰ দিনৰ ভিতৰত টকাখিনি মানে অহালৈকে আপুনি অপেক্ষা কৰিম আৰু ইয়াতে যি টকাখিনি শ্ব' কৰিব ইয়াতে শ্ব' কৰিব তাৰপিছত আপোনালোকে জাষ্ট কি কৰিব ফাণ্ড ডিজাৰ্ট ডেছবৰ্ড ডেছবোৰ্ড অপশ্যনত ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপুনি ট'টেল কিমান টকা ফাণ্ড পাইছে অলৰেডি ইয়াতে শ্বু কৰিব ইকুপমেণ্টজন দিছে সকলো ইয়াতে শ্বু কৰিব আপুনি যদি টকা উইড্ৰ' কৰিব বিচাৰে নিউ উইড্ৰ' আপুনি যেতিয়া নেকি টকা উইড্ৰ' লগাব বিচাৰে তেতিয়া আপুনি কি কৰিব ভিউ অল মাই উইড্রল এই অপশনটা ক্লিক করবো চক আপনাকে টাকা বহাব কি করব করছে রিকোয়েস্ট নিউ উইড্রল অপশন আপনাকে ক্লিক কর তো আপনাকে টাকা কিন্তু কিন্তু উইড্র করবেন ইয়াতে মর ব্যাঙ্ক ডিটেলস শ্যু করার কারণটা হল যে মানে কিন্তু এতালেকালে ব্যাঙ্ক ডিটেলসে দিয়ে বাবে যারা আইছে আপনাদের বেঙ্ক ডিটেলস দিলে না আর আপনাকে যদি ব্যাঙ্ক ডিটেলস দিয়া না থাকে এনেক দিয়ে সেভ অপশনত ক্লিক করে কিন্তু টাকা উইড্রো লো পারছি আপনাকে নিশ্চয় ফাৰ্নিজাৰৰ বিষয়ে জানিব পাৰিলে আশা কৰিছোঁ আপোনালোকে নিশ্চয় জানিব পাৰিছে যে কেনেকৈ আপোনালোকে এই ফাৰ্ণিজাৰৰ বাবে ৰেজিষ্টাৰ কৰি এণ্ড আপোনালোকে কেনেকৈ ইয়াৰ বাবে এপ্লাই কৰিব যে তেনেকৈ আপোনালোকে এপ্লাই কৰিব এপ্লাই কৰাৰ পিছত চাব আপোনাৰ মানে ভেৰিফিকেশ্যন হ'ব ভেৰিফিকেশ্যন হোৱাৰ পিছত আপোনাৰ এপটোৰ ফালে কিছু সময়ৰ পিছৰ পৰা আপোনালোকে টকা পোৱা আৰম্ভ কৰিব আৰু আপোনাৰ যিমান লাখ টকা লাগে সিমান লাখ টকাই কিন্তু আপোনালোকে এই ৱেবছাইটৰ জৰিয়তে পাই যাব তো আশা কৰিছোঁ আপোনালোকে নিশ্চয় বিদ্যোদৰ জৰিয়তে এটা অতি গুৰুত্বপূৰ্ণ বিষয় জানিব পাৰিলে যদি জানিবলৈ নিশ্চয় লাইক এটা কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাৰো নাযাব